ভোগালী বিহুটো যেন সকলোৰে ভাল হয়, আপোনালোকে যেন আৰামসে পিঠা পনা খায়, লাড়ু খায়, তাৰপিছত মাছ মঙহৰে খায়, আৰু হাঁহ চাঁহ যি খায়, আৰু আপোনালোকে যেন এনজয় কৰে, আপোনালোকৰ ভঁৰাল যেন সদায় ভৰি থাকে, আৰু ডাঙৰৰ আশীৰ্বাদ লৈ আপোনালোকে সুখত থাকক, আমিও সুখত থাকোঁ। গতিকে এই ভিডিঅ'টো হ'ল ভোগালী বিহু স্পেচিয়েল ভিডিঅ'। ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা শেষলৈকে চাই থাকিব, গোটেই ভোগালী বিহুৰ উৰুকাৰ পৰা মেজিৰ পৰা গোটেইখিনি চাবলৈ পাব। আৰু যিসকল আমাৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব, আৰু তেতিয়া আপোনালোকে নতুন নতুন ভিডিঅ' চাব পাব। এই মাঘ বিহুৰ কাৰণে নাৰা কাটা শিকাই আছে, ইহঁতবোৰ হ'ল মাষ্টৰ, পুৰা উঘালি আনিছে, এনেকৈ নহ'ব। এইয়া এতিয়া দেউতাই দেখাই দিব কেনেকৈ কাটিব লাগে, চা কি মজা এনেকৈ। এই নাৰা কাটিলো, এই নাৰা এতিয়া এই গাড়ীৰ ডিক্কিত ভৰাই লৈ যাম। এইয়া আমি ঘিলা পিঠা বনাইছো, চাও অলপ মুখাত ঘিলা পিঠা, কিউটি কিউটি ছোৱালী বনাইছে দেই, বহুত টেষ্টি হ'ব এইটো পিঠা, ঘিলা পিঠা আমাৰ ধুনীয়া ছোৱালী সৰু আইজনী বনাইছেতো, আৰু আইতাকে এইবিলাক বনাই দিছে পিঠাবিলাক, আহিব আপোনালোকেও বিহু খাবা। এই এতিয়া তেল পিঠা বনোৱা হ'ব, জুই পুৰা জুহালত লাগি গৈছে, খৰি চৰি কাটি দিছে ভাইটিয়ে, আৰু আমাৰ চালুই চাই আছে খাব পাব তাইও। ধুনীয়া লাগে, কেনে আইতা মজা বঢ়িয়া, মাই বনাই আছে আৰু আইতাই পুট পুটকে খাই আছে, লক্ষী বোৱাৰী লক্ষী বোৱাৰী, আইও আইও আমাৰ সৰস্বতী আইটো, এই সৰস্বতী আই আৰু লক্ষী বোৱাৰী। মাই যিমানে পিঠা নবনাওক কিয়, অ মাইটো দেখোন ভৰ্তি হৈয়ে নাহে, এই এক নম্বৰ খোৱাটো, এইটো দুই নম্বৰটো কেমেৰা ধৰি থকাটো, আৰু তিনি নম্বৰ এটা আছে ভিতৰত সেইটোও খাই থাকে, ক'ত আৰু ভৰ্তি হ'ব। মোৰ ফেভৰেট পিঠা তেল পিঠা, আপোনালোকৰ ফেভৰেট পিঠা কি, কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব। ৰাতি হ'ল মানে খানা এতিয়া ষ্টাৰ্ট দিব লাগিব, আৰু গতিকে খানাটো হোৱাৰ আগে আগে মেজিটো বনাই লোৱা ভাল হ'ব। আৰু আমাৰ উৰুকা চুৰু, এই গধূলিৰ পৰাই ষ্টাৰ্ট হৈ গৈছোঁ আমি,
পকৰি চকৰিৰ পৰা মা ৰান্ধনি ৰান্ধি আছে আৰু আমি পেট খালি দবাম আমি খাম আৰু আমাৰ লগত চালু আছে সবে খাম আজি খাম আৰু খাম এই মাই পকৰি বনাই আছে পেহীয়ে খাই আছে আমাৰ লৰাই কোমোৰা কাটিব দেই এতিয়া হাঁহৰ লগত কোমোৰা খাব লাগিব দে পাৰিবি কাট এ বঢ়িয়া কাট দিয়া না তুমনে কাট ডালা এটা ডাইলগ মাৰি দে আৰু গাইজ উৰুকা বুলি ক'লে এইটো হাঁহৰ মাংস মেইন গতিকে খাই আছো হাঁহৰ মাংস ডিব্ৰুগড় ডিব্ৰুগড় খানা খাব লাগে জুই লগাই দে ঠাণ্ডা ঠাণ্ডা মেজিৰ জুই কুৰাৰ আগত এয়াই প্ৰাৰ্থনা যেন কৰোণা অমিক্ৰন যিমান যি আছে সেইবোৰ নোহোৱা হৈ যাওক আৰু আমাৰ পৃথিৱীখন আকৌ আগৰ দৰে যেন ঘূৰাই পাওক আৰু আপোনালোকেতো জানেই আৰু এই মাঘৰ বিহু বা ৰঙালী বিহু বা যিয়ে বিহু হওক আৰু বিহুত ডাঙৰে সৰুক সদায় আশীৰ্বাদ দিয়ে আৰু সৰুই সদায় ডাঙৰক সন্মান জনায় মৰম যাচে আৰু মিলিজুলি বিহু নাচে পিঠা পনা খায় আৰু আমিও একেলগে ইয়াতে মেজিৰ তলতে আৰু এনেকৈ আমি সেইখিনিয়ে কৰিছোঁ আৰু আৰু বৌ আপুনি কি ক'ব মাকাৰে খাওঁ আপোনালোকে আমাক কেনেকে মৰম দি থাকিব সদায় আমি আপোনালোকৰ কাৰণে নতুন নতুন ভিডিঅ' লৈ আহি থাকিম আৰু আৰু কি আজিলৈ ইমানেই আজিলৈ ইমানেই বাই বাই।